আন এজন দুৰ্ভোগিয়া বৃদ্ধ পিতৃৰ কাহিনী। কুলাংগাৰ পুত্ৰ বোৱাৰীৰ অনাদৰ অবহেলা উৰুখা পজাত ক্ষণ গণিছে যন্ত্ৰণা কাতৰ জীৱনৰ অন্তিম দিনলৈ। ৰাজ্য কপাই যোৱা শিৱসাগৰ জিলাৰ ৰজনী খাৰঘৰীয়া আৰু ৰুবি খাৰঘৰীয়াৰ পুত্ৰৰ অবহেলাৰ বাবে আত্মহত্যা কৰাৰ ঘটনা মাৰ নৌজাওঁতেই পুনৰ পুত্ৰ বোৱাৰীৰ হাতত পিতৃ অবহেলিত হোৱাৰ ঘটনা পোহৰলৈ আহিছে শিৱসাগৰ জিলাৰ টিখুমুখ অঞ্চলত। শনিবাৰে শিৱসাগৰৰ পাষাণ পুত্ৰ দেৱাশিষৰ কুকৰ্মক ধিক্কাৰ দি চৰকাৰী কৰ্মচাৰীক মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সকিয়নি দিয়াৰ পাছতেই পোহৰলৈ আহিছে পুত্ৰৰ দ্বাৰা পিতৃ অবহেলিত হোৱাৰ আন এক কাহিনী। টিখুমুখ ভৰলুৱা গাঁৱৰ এইগৰাকী ৮৮ বছৰীয়া বৃদ্ধ পিতৃ ভৱকান্ত শইকীয়া কুলাংগাৰ পুত্ৰ বোৱাৰীৰ অনাদৰ অবহেলা সহ্য কৰিব নোৱাৰি এটা উৰুখা পজাত জীৱনৰ অন্তিম সময় পাৰ কৰিছে এইগৰাকী বৃদ্ধ পিতৃয়ে। কিন্তু শিৱসাগৰৰ বীৰ লাচিত মহাবিদ্যালয়ৰ প্ৰবক্তা পুত্ৰ এইজন জিন্তু শইকীয়া আৰু বোৱাৰীয়ে চোৱা চিতা নকৰে বৃদ্ধ পিতৃক। এইগৰাকী ব্যক্তিয়ে একমাত্ৰ পুত্ৰক অতি কষ্টৰে পোহপাল দি পঢ়ুৱাই শুনুৱাই ডাঙৰ মানুহ কৰিলে। কিন্তু সেই কুলাংগাৰ পুত্ৰই এতিয়া পাহৰি গ'ল পিতৃক। আপোনাৰ ফোন কৰে নে নকৰে? আজি অলপমান দিন নাই কৰা। এনেই কৰে নকৰে? আগত কৰিছে, দুবছৰমান নাই কৰা। দুবছৰ নাই কৰা? নাই কৰা মানে যি কৰে কৰোঁ, সেই নকৰে, নধৰে। নধৰে ফোন ন? কেলে তোৰ জানো? আপোনাৰ চোৱা চিতা কোনে কৰে? চোৱা চিতা কোনে কৰে? চোৱা চিতা মানে এতিয়া এই ঘৰ মানুহে মোক ভাত দিছে পইচা। কেনেকৈ আপুনি পঢ়ুৱালে শুনোৱালে কেনেকৈ? আপুনি কিবা চাকৰি বাকৰি কৰিছিলে? চাকৰি নাই, ধান চাউল বেছি। আৰু সি জানে নাই সেইটো কথা? সেইটো কথা সি জানে নাজানিবলৈ, সেই ডিটি পাছ কৰা দিয়া টাইম সেইটো নাজানিবলৈ। কেতিয়াবা চুবুৰীয়াই দিয়া এমুঠি আহাৰ গ্ৰহণ কৰিয়েই জীৱনৰ শেষ দিনটোলৈ অপেক্ষা ভৱকান্ত শইকীয়াৰ। মাটি চেটি বন্ধক চন্ধক দি তাক পঢ়ুৱাল আৰু পঢ়ুৱাই এতিয়া মানুহ কৰিলে, মানুহ কৰাৰ পাছত এয়া অৱস্থা হৈছে। পাচি তাৰমানে আহিনৰ পৰা আমি ভাত দি আছোঁ, এই তাৰমানে পুৱা গধূলি সদায় আজাৰ হ'লে সেই হস্পিটেললৈ কেতিয়াবা নিবলগীয়া হ'লে আমি নিওঁ। তাৰপৰা সি এতিয়া তাৰ লগত আলোচনা কৰিবলৈ সি আমাৰ লগত কাষেই নাচাপে। লক্ষণীয়ভাৱে কেইগৰাকীমান সংবাদকৰ্মীৰ তৎপৰতাত শিৱসাগৰ জিলা প্ৰশাসনে খবৰ পাই ভৱকান্ত শইকীয়াৰ অৱস্থাৰ বুজ লোৱাৰ লগতে এইগৰাকীৰ বৃদ্ধৰ সুব্যৱস্থা লোৱাৰ প্ৰতিশ্ৰুতি দিয়ে। এনেকুৱা ঘটনাবিলাক যিহেতু অকল পৰিয়ালৰ লোক বা প্ৰতিবেশীক ডিষ্টাৰ্ব নকৰে, আমাৰ গোটেই সমাজখনৰ বিবেকক চুই যায়। সেইকাৰণে আমাৰ জিলা প্ৰশাসন এইবিলাক বিষয়ত যথেষ্ট উদ্বিগ্ন। তেখেতৰ পৰিয়ালৰ লোক আছে, গাঁৱৰ ৰাইজ আছে, তেখেতসকলৰ লগত আলোচনা মৰ্মে কিবা এটা সিদ্ধান্ত গ্ৰহণ কৰা হ'ব অতি সোনকালে। ৮৮ বছৰ বয়সত যাতে মানসিক শান্তি লাভ হয় তাৰ বাবে যি কৰিব লাগে জিলা প্ৰশাসন সেই কাম কৰিবলৈ যত্নপৰ হ'ব। এৰা ক্ৰমাৎ যেন এইখন সমাজৰ পৰা হেৰাই যাবলৈ লৈছে মানুহৰ মানৱতা, মানৱীয় প্ৰমূল্যবোধ। সকলোৰে কামনা সমাজ কলুষিত কৰা এনেবোৰ ঘটনাৰ যাতে পুনৰাবৃত্তি নহয়। আমগুৰিৰ পৰা বাসৱ ৰাজবৰুৱা, নিউজ লাইভ।